ছত্তীশগড়ত নক্সালবাদী আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষ। সংঘৰ্ষত শ্বহীদ তিনিজনকৈ সৈনিক আৰু আহত হয় 14গৰাকীকৈ আৰক্ষী জোৱান। মাওবাদীৰ আক্ৰমণত শ্বহীদ অসমৰ এজন জোৱান। মৃত জোৱানজন অসমৰ চিৰাঙৰ কাকৰাগাঁও লম্বোধৰ সিং বুলি জানিব পৰা গৈছে। বস্তাৰ আই জি ইউ পি সুন্দৰাজে এই ঘটনাৰ কথা নিশ্চিত কৰিছিল। ছত্তীশগড় আই জি ইউৱে জনোৱা অনুসৰি মঙলবাৰে নক্সালবাদী আৰু নিৰাপত্তাৰক্ষীৰ মাজত গুলীয়াগুলীৰ ঘটনা সংঘটিত হয়। গুলীয়াগুলীত 14জনকৈ সৈনিক আহত হোৱাৰ লগতে শ্বহীদ হয় 3জনকৈ জোৱান। আহত জোৱানকেইজন বৰ্তমান সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। ইফালে আই জি ইউৱে দাবী কৰা অনুসৰি নক্সালবাদী আৰু নিৰাপত্তাৰক্ষীৰ গুলীয়াগুলীত জোৱানৰ গুলীত 5জনকৈ অধিক মাওবাদী নিহত হয়। প্ৰাপ্ত তথ্যৰ অনুসৰি মঙলবাৰে কোবৰাৰ 201নং বেটেলিয়ন আৰু চি আৰ পি এফৰ 150নং বেটেলিয়নৰ এটা দলে অঞ্চলটোত ফৰৱাৰ্ড অপাৰেটিং গ্ৰেজ স্থাপন কৰাৰ কাম কৰি থকাৰ সময়তেই দুপৰীয়া প্ৰায় 1মান বজাত গুলীয়াগুলী ঘটনা সংঘটিত হয়। এই ঘটনাৰ সন্দৰ্ভত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণুদেৱে কয় যে নক্সালৰ ফালৰ পৰা প্ৰথমে গুলীবৰ্ষণ কৰিছিল, আমাৰ জোৱানসকলে গুলীৰ উপযুক্ত প্ৰত্যুত্তৰ দিছিল। বিজেপিয়ে ছত্তীশগড়ত চৰকাৰ গঠন কৰাৰ পিছতেই আমি নক্সালসকলক উপযুক্ত প্ৰত্যুত্তৰ দিছোঁ, 3জনকৈ জোৱানে প্ৰাণ আহুতি দিয়ে। এতিয়া দ্বৈত ইঞ্জিনৰ চৰকাৰে অনাগত দিনত নক্সালবাদীসকলৰ অৱসান ঘটাব। নিউজ ডেস্ক ৰিপোৰ্ট, দৈনিক খবৰ।